নমস্কাৰ মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিম ডি এল এটৰ পেড এক্সামৰ পাৰ্ট ফ'ৰ আৰু যিহেতু মই পাৰ্ট ওৱান টু আৰু থ্ৰী আগবঢ়াইছোঁ আৰু ব্যক্তিগত কিছুমান অসুবিধাৰ কাৰণে মই পাৰ্ট ফ'ৰটো আগবঢ়াব পৰা নাছিলোঁ যিহেতু মোৰ পৰীক্ষা পৰীক্ষা চলি আছিলে আৰু সেইকাৰণে আজি পৰীক্ষা শেষ হৈছে আজি সেয়েহে মই পাৰ্ট ফ'ৰটো আগবঢ়াবলৈ লৈছোঁ আৰু ইয়াতে কৈ দিওঁ যে মই গোটেইকেইটা প্ৰশ্ন ভালদৰে মই নাজানো প্ৰায় নব্বৈটা প্ৰশ্ন মই বিচাৰি পালোঁ এতিয়ালৈ দহটা প্ৰশ্ন এতিয়ালৈকে বিচাৰি বিচাৰিব পৰা নাই সেই যিকেইটা প্ৰশ্ন পাইছোঁ আপোনালোকৰ মাজলৈ আনিছোঁ আৰু তাৰ বহুতো এন্সাৰ মই দিবলৈ পৰা নাই সক্ষম হোৱা নাই আশা কৰোঁ আপোনালোকে সহায় সহযোগিতা কৰি এন্সাৰসমূহ কমেণ্টত মোক জনাব আৰু তেনেহ'লে বলকচোন আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ আজি আমি প্ৰশ্নসমূহ চেভেণ্টি ছিক্স নাম্বাৰ কুৱেশ্যনৰ পৰা আলোচনা কৰিম যিহেতু ইয়াৰ আগৰ পাৰ্টকেইটাত মই ছেভেণ্টি ফাইভটা কুৱেশ্যন আগবঢ়াইছোঁ গতিকে এইটো হৈছে ফ'ৰ্থ পাৰ্ট ইয়াৰ কুৱেশ্যনটো হৈছে এখন কিতাপৰ দাম দুশ পঁয়সত্তৰ টকা দোকানীজনে যদি পোন্ধৰ শতাংশ লোকচান কৰি কিতাপখন বিক্ৰী কৰে তেন্তে বেচা দাম কিমান হ'ব ইয়াৰে শুদ্ধ এন্সাৰটো হৈছে দুশ তেত্ৰিছ টকা পঁয়সত্তৰ পইচা ছেভেণ্টি ছেভেন নাম্বাৰ কুৱেশ্যনটো হৈছে পঞ্চল্লিছশ টকাৰ যদি বছৰি সোঁতৰ হাৰ ফাইভ পাৰ্চেণ্ট হয় তেন্তে আঢ়ৈ বছৰত কিমান সুধ হ'ব ইয়াৰে শুদ্ধ এন্সাৰটো হ'ব ফাইভ ছিক্সটি টু পইণ্ট ফিফটি আৰু হয়তো আপোনালোকে ইয়াৰ গোটেইবোৰ কুৱেশ্যনৰ এনচাৰ বুজি নাপাবও পাৰে যিহেতু অংকবোৰ মই কৰি দেখুওৱা নাই আৰু যিহেতু মই কৈছিলোঁ মোৰ এক্সাম চলি আছিলে এক্সাম দি আহি সৰ্ধৰকৈ এইকেইটা লিখি পেলাই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ যিকেইটা মনত আছে আৰু বাকীবোৰ কুৱেশ্যন মই বিচাৰিবও পৰা নাই সেইকাৰণে যদি আপোনালোকে বুজি পোৱা নাই মোক ক'ব আৰু এনেও মই এটা ইয়াৰ পিছৰ পাৰ্টত আপোনালোক গোটেইকেইটা অংক ভালকৈ সমাধানৰ সহ বুজাবলৈ চেষ্টা কৰিম নেক্সট কুৱেশ্যনটো হৈছে তেওঁ ভাত খাই অফিচলৈ গ'ল ইয়াৰ খাই শব্দটো হৈছে ইয়াক সুধিছা খাই শব্দটো কি ইয়াত শুদ্ধ আঞ্জাৰটো হ'ব অসমাপেকা ক্ৰীড়া যিহেতু চাওক ইয়াত ভাত খাই ভিচলে গ'ল গ'লটো হ'ব সমাপেকা ক্ৰীড়া আৰু খাইটো হ'ব অসমাপেকা ক্ৰীড়া ছেভেন জি নাইন নাম্বাৰ কুৱেশ্যনটো হৈছে নেশ্যনেল শব্দটোৰ দাপোনত প্ৰতিচ্ছব্ কি হ'ব ইয়াত আমি গোটেই শব্দটো একেবাৰে মানে ইমেজিন কৰি উল্টা কৰিব লাগিব চাওকচোন এতিয়া মই উল্টা কৰিছোঁ এল ফাৰ্ষ্টতে আহিব এ এটো ফাৰ্ষ্টতে উল্টা হৈ যাব আৰু এটো উল্টা হৈ যাব কিন্তু এটো যিহেতু একে নিচিনা হয় মানে দুইফালৰ পৰা একেই সেইকাৰণে উল্টা কৰিলেও একেই হ'ব তেনেকৈ এনটোৱে উল্টা কৰিছোঁ অ'টো একে থাকিব আইটো একে থাকিব কিটো একে থাকিব এটো একে থাকিব আৰু লাষ্টত এনটো তেনেকৈ ওল্টা হৈ যাব আৰু এইটো হৈছে শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটোত কৈছে যে সাতডাল পেঞ্চিল আৰু পাঁচটা পেনৰ দাম হৈছে ফৰ্টি ছিক্স টকা আৰু পাঁচডাল পেঞ্চিল আৰু সাতটা পেনৰ দাম হৈছে পাঁচ টকা এডাল পেঞ্চিল আৰু এটা পেনৰ দাম কিমান হ'ব ইয়াৰে শুদ্ধ এন্সাৰটো হ'ব পেঞ্চিলৰ দাম তিনি টকা আৰু পেনৰ দাম পাঁচ টকা ইয়াৰে পিছৰ কুৱেশ্যনটো হৈছে এখন খেলপথাৰৰ চাৰিওফালে এটা বৃত্তাকাৰ পথ খেলপথাৰখনৰ বৃত্তটো চাইকেলেৰে এপাক ঘূৰিবলৈ ৰাণীক ওঠৰ মিনিট সময় লাগে য'ত ঘূৰণটোৰ লীনাক বাৰ মিনিট লাগে দুয়ো একেটা সময়তে একেটা বিন্দুৰ পৰা যাত্ৰা আৰম্ভ কৰিলে কিমান সময়ৰ পিছত আৰম্ভণি বিন্দুত লগ লাগিব চাওক ইয়াত দুজনী ছোৱালীৰ কথা কোৱা হৈছে য'ত এজনী ছোৱালী হৈছে ৰাণী আৰু অন্যজনী লীনা এজনী ছোৱালীক এই বৃত্তটো ঘূৰিবলৈ সময় লাগে ওঠৰ মিনিট আৰু আনজনীক লাগে বাৰ মিনিট যদি সোধা হৈছে যে যদি দুজনী ছোৱালী একেলগে যাত্ৰা আৰম্ভ কৰে তেনেহ'লে কিমান সময়ৰ পিছত তেওঁলোকে একেটা বিন্দুত লগ লাগিব আৰু ইয়াৰে শুদ্ধ সংযাৰটো হৈছে ছয়ত্ৰিছ মিনিট নেক্সট কুৱেশ্যনটো হৈছে কাষৰ বৃত্তটোত এ বি হৈছে এডাল জীয়া এ অ' বিৰ মান নাইণ্টি ডিগ্ৰী আৰু এ বি চিৰ মান কি হ'ব ইয়াত কৈছে যে এটা বৃত্ত আছে আৰু বিত্তটো এ বি হৈছে এডাল জীয়া ইয়াতে যদি এ অ' বি ইয়াৰ মান নাইণ্টি ডিগ্ৰী হয় এই ওপৰত যে আছে চি এ চি বি এই চি কোনটোৰ মান কিমান সুধিছে ইয়াত চাওক এইটো যোনটো নাইণ্টি ডিগ্ৰী কোন আছে সেইটো নাইণ্টি ডিগ্ৰী কোনটোক আমি দুইৰে হৰণ কৰিম মানে এই নাইণ্টি ডিগ্ৰী কোনটোৰ আধাৰ হ'ব এই ওপৰৰ কোনটো গতিকে নাইণ্টি ডিগ্ৰীৰ আধাৰ হৈছে ফৰ্টি ফাইভ সেয়েহে শুদ্ধ আঞ্চাৰটো হ'ব ফৰ্টি ফাইভ ডিগ্ৰী ইয়াৰ পিছৰ কুৱেশ্যনটো হৈছে কাষৰ চিত্ৰত এ বি চি আৰু ডি তিনিটা পাত্ৰত সমান স্তৰলৈ পানী আছে এই গোটেইকেইটা পাত্ৰত পানীৰ চাপ কিমান হ'ব ইয়াত চাওক চাৰিটা পাত্ৰ আছে এ বি চি আৰু ডি কিন্তু গোটেই গোটেইকেইটা পাত্ৰৰ আকাৰ হৈছে বেলেগ বেলেগ কিন্তু কৈছে যে ইয়াত পানীৰ স্তৰটো গোটেইকেইটাতে সমান আমি পাইছিলোঁ যে পানীৰ গভীৰতাৰ ওপৰত চাপৰ মানে পানীৰ যোনটো চাপ সেইটো পানীৰ পাত্ৰটোৰ গভীৰতাৰ ওপৰত নিৰ্ভৰ কৰে আৰু যিহেতু ইয়াৰ গভীৰতা চাবলৈ গ'লে গোটেইকেইটাতে একেই কাৰণ গোটেইকেইটাৰ পানীৰ ষ্ট'ৰ সমান সমান একেই সেইকাৰণে মই ভাবোঁ যে গোটেইকেইটা পাত্ৰতে পানীৰ চাপো একেবাৰে সমান সমান হ'ব আৰু যিহেতু মই আগতে কৈছোঁ মই এইটো কুৱেশ্যনৰ ওপৰত অকণমান কনফিউজন আছে একেবাৰে মই চিয়'ৰ নহয় আপোনালোকে জনাবচোন আপোনালোকৰ মতে কি হ'ব বা কি হ'বৰ সম্ভাৱনা আছে ইয়াৰে নেক্সট এইট্টি ফ'ৰ নম্বৰ কুৱেশ্যনটো হৈছে কাষৰ চিত্ৰটোত কেইটা ত্ৰিভুজ আছে ইয়াতে চাওক কাষত এটা ত্ৰিভু অকা হৈ আছে আৰু ত্ৰিভুজটো এইটোৱে যে আছিল মই চিয়'ৰ নহয় আহে এইটো মানে এটা ছবি মনত ৰখাটো ইমান সম্ভৱ নহয় তাকো এনেকুৱা ইমানবোৰ ত্ৰিভুজ আছে প্ৰায় এনেকুৱা বুলি ধৰিছোঁ আৰু এইটোৱেই হ'ব পাৰে মই ইমান মানে মনলৈকে মনত নাই তথাপিও আছে যিমানখিনি আছে মোৰ মতে এইটোৱেই হয় আৰু ইয়াত সুধিছে ইয়াত কেইটা ত্ৰিভুজ আছে ইয়াত চাওক ইয়াত আপুনি হিচাপ কৰিলে পাব যে এনেকৈ এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা সাতটা নটা দহটা এঘাৰটা বাৰটা ইয়াত চাওক মূল আছে ত্ৰিভুজৰ সংখ্যা বাৰটা গতিকে শুদ্ধ এন্সাৰটো হ'ব বাৰ কিন্তু মই কৈ দিওঁ যে এইটো এন্সাৰ মোৰ ভুল হ'ল পৰীক্ষাত এইটো মই দহ দি থৈলোঁ ইয়াতে চাগে মোৰ মাইনাছ মাৰ্ক যাব ইয়াৰ পিছৰ কুৱেশ্যনটো হৈছে এইটি ফাইভ নাম্বাৰ আৰু এইকেইটা কুৱেশ্যন মই কৈ দিওঁ যে ইয়াত তিনিটা কুৱেশ্যন যোনকেইটা কৰিম সেইকেইটা এজন মোক কোনো এজন ব্যক্তিয়ে মোক ইউটিউবতে এনেকৈ চেণ্ড কৰিছিলে কমেণ্টত আৰু তেওঁক মই ইয়াৰ জৰিয়তে আশেষ ধন্যবাদ জ্ঞাপন কৰিব খুজিছোঁ যিহেতু এই তিনিটা কুৱেশ্যন মোৰ একেবাৰে মনত নাছিলে আপোনাৰ কাৰণে মনত পৰিছে আৰু এই তাৰ এইটি ফাইভ নাম্বাৰ কুৱেশ্যনটো হৈছে এখন সমতল দাপোনৰ পৰা হৰিৰ দূৰত্ব চাৰি মিটাৰ যদি দাপোনৰ ফালে হৰি এক মিটাৰ আগুৱাই যায় দাপোন আৰু হৰিৰ দূৰত্ব কিমান হ'ব এতিয়া ইয়াত চাওক এখন দাপুল আছে সমতল দাপোন আৰু ইয়াত আৰু হৰিৰ দূৰত্ব হৈছে চাৰি মিটাৰ এতিয়া যদি হৰি এই দাপোনখনৰ ফালে এক মিটাৰ আগুৱাই যায় মানে কি হ'ব দূৰত্ব কমি যাব আৰু সেইকাৰণে চাৰিৰ পৰা এক মিটাৰে দূৰত্ব কমি গ'লে কিমান হ'ব তিনি মিটাৰ সেইকাৰণে শুদ্ধ আঞ্জাৰটো হৈছে তিনি মিটাৰ ইয়াৰ পিছৰ কুৱেশ্যনটো হৈছে গামাৰৰ ইয়াত আছে হি ইজ পিটি ডেট থ্ৰ' হি ৱাজ ডেছ ইণ্টেলিজেণ্ট ইয়াৰ শুদ্ধ এনচাৰটো মই ভালকৈ ইমানকৈ নাজানো মই ইয়াত লিখিছিলোঁ ভেৰি ইণ্টেলিজেণ্ট আৰু কৈছিলোঁ যে মই এইটো এজন ব্যক্তিয়ে প্ৰেৰণ কৰিছিলে মোলৈ আৰু মই এইটো অকণমান কিবা কুৱেশ্যনটো গণ্ডগোলো হ'ব পাৰে মানে অকণমান ইফাল সিফাল হ'ব পাৰে কিন্তু এনচাৰটো মই ভেৰি লিখিছিলোঁ আপোনালোকে যদি একেবাৰে কাৰেক্টটো জানে এন্সাৰটো কি হ'ব জনাবচোন আৰু মোৰ মতে ভেৰি হ'ব লাগে যিহেতু টু আৰু মাছ নহ'ব চাগে ভেৰি হ'ব সেইকাৰণে শুদ্ধ এন্াৰটো হ'ব ভেৰি ইয়াৰ পিছৰ কুৱেশ্যনটোতো প্ৰেৰণ কৰিছিলে আৰু সুধিছিল যে হিৰিম্বাপুৰ কোনখন ৰাজ্যৰ ৰাজধানী আৰু ইয়াৰ মই গুগলত ছাৰ্চ কৰিছিলোঁ এনচাৰটো ইয়াৰ এনচাৰটো পাইছোঁ মই ডিমা আছাওঁ বা কছাৰী ৰাজ্যৰ আৰু যিহেতু কছাৰী ৰাজ্যৰ ৰাজধানী আহিছিলে সেইটো হৈছে ডিমা ডিমাপুৰ সেইকাৰণে মই এইটো অকণমান খেলি মেলি লাগিছিলে আৰু এইটো কুৱেশ্যন যিহেতু মই আগতে এবাৰ কৰিছোঁ সেইকাৰণে এইটো নহ'বও পাৰে সেইকাৰণে মই আপোনালোকলৈ আহিলোঁ আপোনালোকে ক'ব যে সেইটো একেটা কুৱেশ্যন হয় নে বেলেগ বেলেগ হয় ইয়াৰ পিছৰ কুৱেশ্যনটো হৈছে তলৰ কোনটো শব্দৰ শুদ্ধ ৰূপ আৰু ইয়াতে চাওক ঢেৰেকণী আৰু হৰণ এই এনেকৈ কেইবাটাও আছিলে আৰু ইয়াতে মই শুদ্ধ এন্সাৰটো লিখিছিলোঁ হৰণ আৰু মই নাজানো সঁচাকৈ ইয়াৰ এন্সাৰটো কি এইটোও আপোনালোকে মোক জনাব ইয়াৰ শুদ্ধ এন্সাৰটো কি হ'ব আৰু আপোনালোকে জানেই এইটো হৈছে একেবাৰে লাষ্টৰ পাৰ্ট আৰু মই কৈছিলোঁ মই থাৰ্টি ফাইভ পাৰ্চেণ্ট কুৱেশ্যন পৰীক্ষাত এটেণ্ড কৰা নাছিলোঁ আৰু সেয়েহে এইটো পাৰ্টত মানে এনেকুৱা কিছুমান কুৱেশ্যন আছে যোনবোৰ মই এটেণ্ড কৰা নাই সেয়েহে মই প্ৰায়বোৰ কুৱেশ্যন নাজানো সেইকাৰণে আপোনালোকক মই আগবঢ়াইছোঁ কুৱেশ্যনকেইটা আপোনালোকে এন্সাৰকেইটা মোক কমেণ্ট কৰি জনাব আৰু গোটেইকেইটা কুৱেশ্যন যিহেতু মোৰ মনত নাই প্ৰায় নব্বৈ এটা কুৱেশ্যন মনত পৰিলে আৰু তাৰে মই কেইটামান এড এড দিছোঁ আৰু কেইটামান কুৱেশ্যন মই চিয়'ৰ নহয় সম্পূৰ্ণৰূপে জাষ্ট মই নমুনাটো লৈছোঁ মানে কেনেকুৱা ধৰণৰ কুৱেশ্যনটো আছিলে আপোনালোকে যদি কুৱেশ্যনটো মনত আছে মোক সেইটো কমেণ্ট কৰি জনাব পিছৰ কুৱেশ্যন আছিল সেইটো আছিল এনেধৰণৰ ইয়াত এখন গাড়ীৰ সময় মানে কিমান সময় গাড়ীখনে অতিক্ৰম কৰিলে আৰু গাড়ীখনৰ দ্ৰুতি কিমান সেইটো দিয়া হৈছিলে আৰু ইয়াৰ দূৰত্বটো উলিয়াব দিছিলে আমি জানো দূৰত্বৰ সূত্ৰ হৈছে সময় ইনটো দ্ৰুতি ইয়াতে মই ভুলতে দূৰত্ব লিখি দিলোঁ দূৰত্ব নহয় ই হৈছে দ্ৰুতি যদি আপোনালোকে এইটো নিয়মত একেবাৰে অংকটো কৰিছে তেতিয়াহ'লে নিশ্চয় আপোনালোকৰ অংকটো শুদ্ধ হৈছে আৰু যদি আপোনালোকে যিহেতু মই এইটো এটেণ্ড কৰা নাছিলোঁ মই একেবাৰে নাজানো ইয়াৰ মানবোৰ কি কি আছিলে সেইকাৰণে যিখিনি মোৰ মনত আছে আপোনালোকক দিছোঁ আপোনালোকে মোক কমেণ্ট কৰি জনাব এইকেইটা বিষয়ে তেওঁৰ যোনটো পিছৰ কুৱেশ্যন আছিলে সেইটো আছিল এনেধৰণৰ তলৰ কোনটো শব্দ উপসৰ্গ ব্যৱহাৰ হৈছে আৰু এইটো মোৰ একেবাৰে ক'বলৈ গ'লে সম্পূৰ্ণ কাম্পণিক কুৱেশ্যন কাৰণ কিয়নো মোৰ এনচাৰটো ইমান নাছিল পৰাধীন বুলি মই নিজে বনাই লৈছোঁ যে চাগে এনেকুৱা আছিলে কুৱেশ্যনটো যে তলৰ কোনটো শব্দত উপসৰ্গ ব্যৱহাৰ হৈছিলে আৰু এইটো মই যদি কুৱেশ্যনটো এইটোৱে হয় তেনে শুদ্ধ এনচাৰ চাগে মোৰ মতে এইটোৱেই হ'ব আৰু যদিহে কুৱেশ্যনটো বেলেগ আছিলে যিহেতু উপসৰ্গৰ লগত জড়িত অনিতা কুৱেশ্যন আমাৰ অলৰেডি দিয়া হৈছে যে নি উপসৰ্গৰ কোনটো ব্যৱহাৰ হৈছে খুব সম্ভৱতঃ মই কেশচনটো ভালকৈ নেদেখিলোঁ সেইকাৰণে এনেকৈ লিখি দিলোঁ সেইকাৰণে হ'ব পাৰে এইটো কুৱেশ্যন হ'ব পাৰে সেই একেটা কুৱেশ্যনকৈ হ'ব পাৰে আপোনালোকে জনাবচোন কমেণ্ট কৰি যে এইটো কুৱেশ্যন সঁচাকৈ আহিছিল নে বাৰু যদি আহিছিলে মোক কমেণ্ট কৰি নিশ্চয় জনাব মই এতিয়ালৈ মোক নব্বৈটা কুৱেশ্যনৰ এনচাৰ মানে চলিউচন কৰিলোঁ আৰু এতিয়া বাকী থাকিল দহটা কুৱেশ্যন আৰু এই দহটা কুৱেশ্যন মোৰ একেবাৰে মনত নাই মানে মনত পেলাবলৈ ট্ৰাই কৰিছোঁ যদি পৰা নাই আৰু যিহেতু অসমীয়া ভাষাৰ কথা আছে যে ৰাইজে নখ জোকাৰিলে নৈ বয় যদি আপোনালোকে প্ৰত্যেকেই অলপ অলপ হ'লেও মনত পেলাই মনত পেলাই যদি মোক কমেণ্ট কৰি জনায় হয়তো খুব কম সময়তে সেই দহটা কুৱেশ্যন ওলাই পৰিব আপোনালোকে মোক কমেণ্ট কৰি জনাবচোন যদি আপোনালোকৰ মনত আছে বাকী দহটা কুৱেশ্যন আৰু যিহেতু আজি এই পাৰ্টটোত মই প্ৰায়বোৰ অংক আৰু ইয়াৰ আগৰ কেইটামান পাৰ্ট যোনবোৰ অংশ আছিলে সেইবোৰ ভালকৈ এক্সপ্লেইন কৰি নিদিলোঁ সেইবোৰ ইয়াৰ নেক্সট পাৰ্টত মই এক্সপ্লেন কৰিবলৈ ট্ৰাই কৰিম আৰু সেইবোৰ ভিডিঅ' হয়তো চাই পেলাই আপোনালোকে বুজিব যে কোনটো অংক কেনেকৈ হ'ল কোনটোমান কেনেকৈ কিমান বহিলে আজিলৈ মোৰ ভিডিঅ'টো মানে সামৰি মাৰিছোঁ লগ মাতি সম্পূৰ্ণ নতুন ভিডিঅ'ত আৰু যিহেতু মোৰ ভিডিঅ'বোৰ আপোনালোকে চাই ভাল পায় তেনেহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব